Good morning, friends. Ki khabar apnalokar sathe jemon sokoler bhal aro amaro bhale. Aji vlog to mane ki ratipa aji olop jaldi uthilo. Ekdin ratipa uthao olop deri hoy asile. Uthilo karone mobile morning walk kori aho. Baki etia moi boutique na jao. Etia keta bajise. 10tai bajilo. Doctor so jao file to ratipa diya ase. Ekbar mane mo bhabchi gute check up kori lo. Ki ki ase. So here koru aro vlog to start koru. Sahibo vlog to. Hospital to Palo into a diamond parking public digdari. Parking of Bohut Jagai Bonai delay over there. Township would kind of the tapito parking public at Dan. Very good and a care of Hadise. Sound good or Havoboro. Township cannot Ziman parking corbula zaga, Himani Gario Bessi. Itiamo Ahiahi at a Kunjabun Park Corso, Yato parking night. Just a hint of Hapele. Hakon Hospital of Puscaribal Evo, Puscaribal is now. দেখায় হ কিনো কই ছায়া হ আৰু সো ডক্টৰ দেখায় হলো আৰু ইমানে ভালে যে মনটো প্ৰেছৰটো একদম নরমাল থ্যাংক গড যে মেডিসিন নুফাকে মানে হৈ যাব আৰু এতিয়া মইটো এতিয়া পৰা মানে ভাবি সোৱা নাই আই উইল হ্যাভ টু লাইক কৰেক্ট ইনেতো ইনে মই অলপমান ওয়ার্কআউট ৰাখোয়ে মোৰ লাইফষ্টাইল লাইক কিবা মানে ইভিনিং ওয়াকত গুছি গলো নাইবা ডান্স বা কিবা দা ফিজিক্যাল এক্টিভিটি কৰো বাট স্টিল আৰু অলপমান মানে কৰিব লাগিব কিবা কিছমান বস্তু কিছমান ঘটনা মানে একদম জুকাই দিয়ে ন মসু নাই ইটস হাই টাইম আৰু এটা লক কৰিব লাগে বাকি আৰু এটা বস্তুটো এৰিব নোৱাৰো এটো হল সা ইংকি কৈছে ভালকে সা একাপ দি আজি মানে বুটিক মই যোৱা নাই রশ্মিক কালিয়ে কাম দি থৈ আহিছোঁ সো আজি মই নগলেও হ'ব চাগে কাৰণ মই ইমান দৌৰা দৌৰি আজি কৰিব মন নাই বিৰাট মানে ৰিলেক্স কৰিব মন আছে কাৰণ কাইলৈ ছানডে দিনটো অকণমান হেক্টিক যাব সেইটো কাৰণে বাকী পক্ষী পৰিব আজি ঘৰতে আছে সিহঁতে স্কুল নাই যোৱা মানে সিহঁতৰ স্কুলতো আজি মানে নো বেগ দি আছিলে পঢ়া চহা মানে ক্লাছ নহয় সো হ'ব দিয়া আজি তোমালোকে ৰিলেক্স কৰা সো এতিয়া কি কয় অলপ দেৰি পিছত মই চাগে ৰেডি হ'ব লাগিব কাৰণ আজি আমাক ক্লাবত লাঞ্চ দিছে আমি যে গোটেইখিনি ডান্স কৰিছিলোঁ ভালকৈ চ' থেংকছ গিভিং টাইপৰ চ' তাত যাম এতিয়া বৰ্তমান নিজৰ চাহ কাপ এনজয় কৰি লওঁ তো আজি এতিয়া যোনটো লাঞ্চ কৰিব যাম এইটো ড্ৰেছ পিন্ধি যাওঁ বুলি ভাবিছোঁ এইটো মই নতুনকৈয়ে বনোৱা এবাৰো পিন্ধা নাই অৱশ্যে আৰু বগা মানে কালাৰ মই বিৰাটেই বেছি ভাল পাওঁ আৰু লগত ইয়াৰ স্লিভটো অলপমান বেলেগকৈ বনাইছিলোঁ স্লিভটো এনেকুৱা মানে পিন্ধিলে আপোনালোকে লুকটো গম পাব এনেও দেখাম মই আৰু পিঠিত ইয়াৰ একচুৱেলি মানে বস্তুটো কি আছে আগফালটো ভিয়ে হয় বাট ইয়াৰ পিঠিটোত এটা টুইষ্ট আছে মই এই পিঠিটো বিৰাট ভাল পাওঁ মানে এইটো বস্তু চ' এইখিনিও বেকলেছ এইখিনিও বেকলেছ এনেকুৱা পিন্ধিলে খুব বেছি বেয়া নালাগে আৰু কি কয় মোৰতো বুটিকখনৰ অলপ এডভাৰটাইজ কৰিব লাগেতো ইনষ্টাগ্ৰামত চ' তাৰ কাৰণে এটা ৰিলো বনাওঁ আজি আছোঁ যেতিয়া ঘৰত আৰু ড্ৰেছ পিন্ধিম যেতিয়া চ' এতিয়া বৰ্তমান মেকআপ চেকআপ কৰি ৰেডি হৈ লওঁ আৰু চ' এইটো হ'ল মোৰ লুকটো মই দেখাব পাৰি গ'লোঁ মই ক্লাবৰ পৰাও আহিলোঁগৈ খাই বৈ এতিয়া মানে এবাৰ বুটিকৰ পৰা আহোঁ কিবা এটা আনিবগৈ লাগে মই বোলো আপোনালোকক দেখাই লওঁ বহুত দিনৰ কিবা ব্লগ কৰি ইহঁত মানে পূজা আৰু প্লাবিতা মোৰ লগতো মোৰ লগত যাব মানে আমি অলপ ফান কৰি আহোঁ চলো পাৰি অ' গাড়ী উঠাই আমি লেখি আছোঁ কফি পিনা হে তো গৈছিলোঁতো ক্লাবত মানে লাঞ্চৰ কাৰণে তাৰপিছত সেই বুটিকত কিবা এটা কাম আছিলে তাৰপিছত প্লাবিতা আৰু পূজাক ক'লোঁ পিছত ব'ল যাওঁ অলপমান ফুৰি আহোঁ তাতে গৈ পেলাই লাচানীত সোমাই কফি চফি খাই আহিলোঁ আজি বিৰাট বেছি ভাল লাগিছে মানে বহুত দিনৰ মূৰত সিহঁতৰ লগত টাইম স্পেণ্ড কৰিছোঁ মানে ফ্ৰেণ্ডছৰ লগত টাইম স্পেণ্ড কৰা মান কেতিয়াও হ'ব নোৱাৰে ন মানে মনৰ কথা খুলি মেলি ক'ব পাৰি চবকে চ' বিৰাট বেছি ভাল লাগিলে এতিয়া আহি পালোঁ আহি পাই এতিয়া কাপোৰ চাপোৰ চেঞ্জ নকৰোঁ কাৰণ আজি ইভিনিং প্লেন আছে পৰমী ঘৰত যোৱা বহুত মানে দিনৰ পৰা লাইক গৰম বন্ধ যেতিয়া আছিলে তেতিয়া মই ভাবিছোঁ পৰমী তাত যাম আগতেতো পৰমীহঁতৰ ঘৰৰ ওচৰতে থাকিছিলোঁ মানে প্ৰায়েই অহা যোৱা হৈ থাকে আৰু মানে পৰমী সঁচাকৈ মোৰ বহুত বেছি কি কওঁ আৰু মানে গড মাদাৰ টাইপ মানে তাই মানে ফ্ৰেণ্ড টু ফ্ৰেণ্ড এবাৰ বহুত বেছি কেয়াৰিং হয় মানে বহুত বেছি তাৰমানে কিছুমান মানুহ থাকে ন আমি সদায় কথা নাপালোঁ কিন্তু সদায় এটা কেয়াৰ থাকে যে চ' সেইকাৰণে বহুত দিনৰ পিছত পৰমিতাত যাওঁ
আদা চাদা দিম সেকেন্ড ড্রেস চেঞ্জ নকর ঘর আহি রইছো পারি নাই পারি সুইমিং করব গল পক্ষী বাথরুমত আছে সো এটা অকমান রেস্ট লইল তার পিছত যাম আর পরমিটার সা স্নেক্স খাই হয়েছিল হে তারপরে এজন কাস্টমার আহিছে মই আকো বুটিখন বন্ধই করে দিলো মই নাই মই গই আছো বেটা মানে ডেলিভারি দিব লাগে গই দি থয় হঙ্গে তারপরে পরমি ঘর যাম আর সো বুটিকৰ পৰা খৰধৰকে আহি আকৌ কেমাৰ্টত সোমাই কিবা কিবি বস্তু লৈ এতিয়া পক্ষীপাৰি ৰৈ আছিলে মোৰ কাৰণে যে মামা জলদি আহ আমাৰ দেৰি আছে এতিয়া গৈ আছোঁ পৰমীৰ ঘৰলৈ এনিৱাজ ছেটাৰডে হয় কাইলৈ ছানডে চ' ইমান মানে প্ৰব্লেম নাই অৱশ্যে কাইলৈ ছানডে আমি চাগে এফালে যাবও লাগিব বাট তথাপি অলপ সময় আৰু আড্ডা মাৰিম আৰু প্লিশাক কনো কি কৈছিলা মি টু তাই কিবা মিনিংফুলি কৈছিলে নে নে মানে এনেই কৈছে অল ফল ডাউন ইয়েস ওই সো আহি গ'লো পৰমী ঘৰৰ পৰা আমি 10:30 হ'ল এতিয়া তাতে বহি বহুত সময় আড্ডা মাৰিলোঁ তাৰমানে আগতে মানে কি পৰমী ঘৰৰ ওচৰতে আমি থাকিছিলোঁতো নিউভাৰ্চি আছিলোঁ তো অল দ্য টাইম মানে প্ৰায়ে আমি লগ পাওঁ আজিকালি অকণ দূৰত আহি গ'লো যে লগ পোৱা নহয় চ' যেতিয়া লগ পাওঁ মানে আহিব মন নাযায় মানে ইহঁতেও এনজয় কৰে মইতো ফুল এনজয় কৰোঁ বাকী মোৰ হুলীয়া একদম বেয়া এতিয়া ফ্ৰেছ হওঁ ফ্ৰেছ হৈ পেলাই ডিনাৰ কৰোঁ ডিনাৰ কৰি শুম আৰু ব্লগটো ইয়াতে সামৰিছে হৈ গৈছে ব্লগটো চাই ভাল পাইছে আপোনালোকে আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাৰিব বাই ফৰ নাও গাইজ